নমস্কাৰ এই মুহূৰ্তত দিব ওলাইছো কেইবাটাও বিগ ব্ৰেকিং দেশৰ লগতে ৰাজ্যৰ বিভিন্ন খবৰসমূহ আমি আপোনালোকলৈ আগবঢ়াইছো। তৃতীয়বাৰলৈ শপত ল'বলৈ সাজু এনডিএ খানাপাৰাত প্ৰস্তুতি নিৰীক্ষণ মুখ্যমন্ত্ৰীৰ। একেৰাহে তৃতীয়টো কাৰ্যকালৰ বাবে অসমত চৰকাৰ গঠন কৰিবলৈ সাজু হৈছে বিজেপি নেতৃত্বাধীন এনডিএ 2026ৰ নিৰ্বাচনত নিৰংকুশ সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ পাছত পুনৰ এবাৰলৈ অসমত চলিব এনডিএৰ শাসন। অহা 12 মেত শপত গ্ৰহণ কৰিব নতুন চৰকাৰে। এই শপত গ্ৰহণ অনুষ্ঠানৰ বাবে মঞ্চ প্ৰস্তুত কৰা হৈছে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত। বৃহস্পতিবাৰে নিশা বৰ্তমান ভাৰপ্ৰাপ্ত মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব পালন কৰা হিমন্ত বিশ্ব শৰ্মাই খানাপাৰাত উপস্থিত হৈ প্ৰস্তুতিৰ বুজ লয়। এই শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ লগতে বিজেপিৰ কেইবাজনো শীৰ্ষ নেতা। আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ। মমতাই এৰিবই নোখোজে মুখ্যমন্ত্ৰীৰ পদ, ৰাজ্যপালে কাঢ়ি ল'লে সাংবিধানিক পদ মৰ্যাদা। ক্ষমতাৰ মোহ কেতিয়াও ক্ষমতাহীন হ'ব নিবিচাৰে মমতা বেনাৰ্জীয়ে। নিৰ্বাচনত পৰাস্ত হোৱাৰ পিছতো মুখ্যমন্ত্ৰীৰ পদ এৰিব নিবিচৰা মমতা বেনাৰ্জীৰ পৰা এক প্ৰকাৰ কাঢ়ি লোৱা হ'ল সাংবিধানিক পদ। ৰাজ্যপালে মমতা বেনাৰ্জীক বৰ্খাস্ত কৰাৰ লগে লগে ভংগ হ'ল পশ্চিমবংগ বিধানসভা। এতিয়াৰে পৰা আৰু মুখ্যমন্ত্ৰী নহয় মমতা বেনাৰ্জী। আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ। জুবিন গাৰ্গৰ ৰহস্যজনক মৃত্যুৰ গোচৰ সন্দৰ্ভত ডাঙৰ খবৰ। জুবিন গাৰ্গৰ হত্যাকাণ্ডৰ গোচৰ সন্দৰ্ভত ডাঙৰ খবৰ। প্ৰাণৰ শিল্পীগৰাকীৰ হত্যাৰ গোচৰক লৈ গুৰুত্বপূৰ্ণ অগ্ৰগতি। অভিযোগ আৰোপ সন্দৰ্ভত শীঘ্ৰেই আদালতে দিব ৰায়। ফাষ্ট ট্ৰেক আদালতে ৰায়দানৰ বাবে নিৰ্ধাৰণ কৰিছে দিন তাৰিখ। 26 মে বিশেষ ফাষ্ট ট্ৰেক আদালতে দিব চাৰ্জ ফ্ৰেমৰ ৰায়দান। জুবিন গাৰ্গৰ হত্যাৰ অভিযোগত চলিবনে বিচাৰ প্ৰক্ৰিয়া। মঙলবাৰ 26 মেত ৰায় দিব ফাষ্ট ট্ৰেক আদালতে। আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ। কোন হ'ব অসমৰ নতুন মুখ্যমন্ত্ৰী? হিমন্ত বিশ্ব শৰ্মা নে অন্য কোনো বিজেপি বিধায়ক? কাৰ হাতত থাকিব শাসনৰ বাঘজৰী? মুখ্যমন্ত্ৰীৰ চকীত কোন বহিব? কোন কোন থাকিব এনডিএ চৰকাৰৰ মন্ত্ৰীসভাত? 12 মেত অসমৰ নতুন মন্ত্ৰীসভাৰ শপত গ্ৰহণ অনুষ্ঠান। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। উপস্থিত থাকিব ৰাষ্ট্ৰীয় সভাপতি নীতিন নবীনো। 10 মেত অনুষ্ঠিত হ'ব বিজেপি বিধায়নী দলৰ বৈঠক। অনুষ্ঠিত হ'ব এনডিএ বিধায়নী দলৰ বৈঠক। বৈঠকতে নিৰ্বাচিত কৰা হ'ব বিধায়নী দলৰ নেতা। আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ। উচ্ছেদক লৈ মুখ খুলিলে হিমন্ত বিশ্ব শৰ্মাই। উচ্ছেদক লৈ মুখ খুলিলে হিমন্ত বিশ্ব শৰ্মাই। নিৰ্বাচনৰ পাছতেই নতুনকৈ হ'বলগীয়া উচ্ছেদক লৈ মন্তব্য। চৰকাৰ গঠন কৰাৰ পিছদিনাৰ পৰাই ৰাজ্যত চলিব উচ্ছেদ। যদি 8 তাৰিখে চৰকাৰ হয় 9-10 তাৰিখৰ পৰা হ'ব সাজু। এটাকৈ বাংলাদেশী মিয়াক খেদাৰ হুংকাৰ মুখ্যমন্ত্ৰীৰ। অসমত বিজেপিৰ জয় জয়কাৰৰ পিছতেই বাংলাদেশীক ধমক। পূৰ্বে 1.5 লাখ বিঘাত হৈছিল উচ্ছেদ, এইবাৰ 3-4 লাখত উচ্ছেদ। হিমন্ত বিশ্ব শৰ্মাই পুনৰ পোনপটীয়া ধমক দিলে অনুপ্ৰৱেশকাৰীক। অসমত নিস্তাৰ নাই অবৈধ মিয়াৰ। কোনো এজন বাংলাদেশী থাকিব নোৱাৰিব অসমত। এটাকৈ বাংলাদেশী যাব লাগিব অসমৰ পৰা। পূৰ্বতকৈ অধিক কঠোৰ ৰূপত বাংলাদেশীৰ ওপৰত চলিব বুলডোজাৰ। বিজেপিৰ চৰকাৰে এইবাৰ বংগতো বাংলাদেশীক ৰুধিব। বংগ সীমান্তৰে অসমলৈ অহা বাংলাদেশীক দিয়া হ'ব বাধা। নিৰ্বাচনৰ পাছতেই নতুনকৈ হ'বলগীয়া উচ্ছেদক লৈ মন্তব্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ। 1250 নহয়, অৰুণোদয়ত পাব 3000 টকা। কেতিয়া বৃদ্ধি হ'ব অৰুণোদয়ৰ ধন?
বৃদ্ধি হ'ব অৰুণোদয়ৰ ধন 1250 নহয় অৰুণোদয়ত পাব 3000 টকা কেতিয়া বৃদ্ধি হ'ব অৰুণোদয়ৰ ধন 1250 টকাৰ পৰা 3000 টকা পৰ্যন্ত বৃদ্ধি হোৱাৰ সম্ভাৱনা শপত গ্ৰহণৰ পিছতে মুখ্যমন্ত্ৰীয়ে পূৰণ কৰিব প্ৰতিশ্ৰুতি আৰ্থিকভাৱে সবল হ'ব ৰাজ্যৰ মহিলা নিৰ্বাচনী ইস্তাহাৰত উল্লেখ কৰা সকলো প্ৰতিশ্ৰুতি পালন কৰা হ'ব মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ শীঘ্ৰে অসমত বলবৎ হ'ব ইউচিচি প্ৰতিশ্ৰুতি পূৰণৰ বাবে সাজু বিজেপি শীঘ্ৰে অসমত আহিব পাৰে ইউচিচি নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে দিছিল বৃহৎ প্ৰতিশ্ৰুতি অসমৰ মুখ্যমন্ত্ৰী হৈ উভতি আহিলেই সদনত উত্থাপন কৰিব ইউচিচি সদনৰ প্ৰথম অধিৱেশনতে অসমত আহিব ইউচিচি জনজাতীয় লোকক বাদ দি বলবৎ হ'ব ইউচিচি শীঘ্ৰে অসমত আহিব পাৰে ইউচিচি নিৰ্বাচনৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে দিছিল বৃহৎ প্ৰতিশ্ৰুতি অসমৰ মুখ্যমন্ত্ৰী হৈ উভতি আহিলেই সদনত উত্থাপন কৰিব ইউচিচি সদনৰ প্ৰথম অধিৱেশনতে অসমত আহিব ইউচিচি জনজাতীয় লোকক বাদ দি বলবৎ হ'ব ইউচিচি উত্তপ্ত পশ্চিমবংগলৈ ৰাওনা হ'ব হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ বংগত সফলতাৰ পাছত হিমন্ত বিশ্ব শৰ্মাক নিমন্ত্ৰণ পশ্চিমবংগৰ বিজেপিৰ শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব হিমন্ত বিশ্ব শৰ্মা কাইলৈ বিজেপিৰ পশ্চিমবংগৰ নৱনিৰ্বাচিত চৰকাৰৰ শপত গ্ৰহণ আৰু বিজেপিয়ে চৰকাৰ গঢ়িলেই গ্ৰেপ্তাৰ হ'ব পাৰে মমতা বেনাৰ্জী বিজেপিয়ে চৰকাৰ গঠন কৰিয়েই ফাইল খুলিব মমতাৰ টিএমচিৰ 15 বছৰীয়া শাসনত ভয়ংকৰ দুৰ্নীতিৰ অভিযোগ দুৰ্নীতি ফাদিল হোৱাৰ ভয়ত কঁপিছে মমতা ৰাজ্যপালে মমতাক কৰিছে অপসাৰণ বংগ শাসন কৰা বংগৰ ৰাণী থাকিব পাৰে জেলত আজীৱন জেলৰ ভয়ে খেদিছে মমতাক বিজেপিয়ে মমতাৰ বিৰুদ্ধে তদন্ত চলাব বুলি নিশ্চিত মমতা তদন্ত আৰম্ভ হ'লে জীৱন সলনি হ'ব মমতাৰ বিজেপিয়ে বংগত হঠাৎ টিএমচিক উফৰাই চৰকাৰ গঠন কৰিব আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ ৰেচনত কেৱল চাউল নহয় দাইল চেনি নিমখ আৰু পাব মিঠাতেল কেতিয়াৰে পৰা লাভ কৰিব এই সুবিধা বিনামূলীয়া মিঠাতেল ল'বলৈ সাজু হওক লগতে থাকিব দাইল চেনি নিমখ চাহপাত সাজু বিজেপি চৰকাৰৰ প্ৰতিশ্ৰুতি নিৰ্বাচনৰ পিছতেই দিয়া হ'ব বিনামূলীয়া ৰেচন শপত গ্ৰহণৰ পিছতে শীঘ্ৰেই লাভ কৰিব বিনামূলীয়া ৰেচন লগতে থাকিব 1 লিটাৰ মিঠাতেল বিনামূলীয়া চাউল দাইল নিমখ চেনি মিঠাতেলৰ লগতে পাব আধা কেজি চাহপাত প্ৰতিগৰাকী হিতাধিকাৰীক প্ৰদান কৰা হ'ব এই সুবিধা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এই ডাঙৰ ঘোষণা আৰু ইয়াৰ পিছতে আগবাঢ়িছো আমি পৰৱৰ্তীটো খবৰলৈ গৌৰৱ গগৈ লুৰিণজ্যোতি গগৈ অখিল গগৈ কাগজৰ বাঘ কেৱল চিঞৰ বাখৰ কৰি ভাল পায় তিনি গগৈয়ে মুখ্যমন্ত্ৰীক তাচ্ছিল্য কৰাৰ ফল পালে গৌৰৱ লুৰিণে অখিল গগৈ বিশ্বাসযোগ্য সহযোগী হোৱাৰ গুণ নাই তিনি গগৈৰ পৰা যুৱ প্ৰজন্মৰ শিকিবলগীয়া একো নাই মানুহক কিদৰে অপমান কৰিব পাৰি সেয়াহে শিকিব পাৰি মুখ্যমন্ত্ৰীৰ কথা বেয়াকৈ কোৱাৰ পৰিণাম ভুগিলে তিনি গগৈয়ে অসমত বিৰোধী দল থাকিবই লাগিব বুলি কোনো কথা নাই অসমত কংগ্ৰেছ শূন্য হ'লেই অসমত জাতীয় পৰিষদ আৰু ভৱিষ্যতে নাহে অখিল গগৈ এটা পৰ্যায়লৈকেহে যাব ভাল কামৰ ভাল ফল বেয়া কামৰ বেয়া ফল এইবাৰ অসমৰ জনতাই দেখুৱাই দিলে কাৰ পক্ষত আছে জনতা বিৰোধীক তীব্ৰ কটাক্ষ সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনৰ
আৰু ইয়াৰ পিছতে আগবাঢ়িছোঁ আমি পৰৱৰ্তীটো খবৰলৈ। বিজেপিৰ বিৰুদ্ধে এইবাৰ প্ৰতিবাদ নকৰে মুছলমানে, লোৱা হ'ল নতুন সিদ্ধান্ত। মুছলমানৰ ওপৰত এইবাৰ অত্যাচাৰ হ'লে মিয়া বিধায়কৰ হ'ব বিপদ। বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদ নকৰে এইবাৰ অসমৰ সংখ্যালঘুৱে। কংগ্ৰেছৰ মিয়া বিধায়কসকলৰ বিৰুদ্ধেহে হ'ব প্ৰতিবাদ। মিয়াৰ হাৰাশাস্তি হ'লে মিয়া বিধায়কৰ ঘৰ ঘেৰাও কৰিব। অনাগত দিনত এজনো মিয়াক অত্যাচাৰ কৰিলে পৰিস্থিতি ভয়ংকৰ হ'ব। কংগ্ৰেছী মিয়া বিধায়কৰ বিৰুদ্ধে প্ৰতিবাদ কৰিব সংখ্যালঘুৱে। মিয়া বিধায়কৰ বিৰুদ্ধে RTI কৰাৰো হুংকাৰ। বিজেপিৰ চামচাগিৰি কৰিলে হ'ব বিপদ। চলে বলে কৌশলে ব্লেকমেইলিঙৰ ৰাজনীতি কৰিছে কংগ্ৰেছে। কংগ্ৰেছ দলটো তেওঁলোকে মিয়া দললৈ পৰিৱৰ্তিত কৰিছে। কংগ্ৰেছৰ জয় প্ৰাৰ্থীসকলে আজিলৈ মিয়াৰ সপক্ষে মাত মতা নাই। মিয়া বিধায়কসকলে সংখ্যালঘুৰ উন্নয়ন নকৰিলে পৰিস্থিতি হ'ব ভয়ংকৰ। কংগ্ৰেছৰ মিয়া বিধায়কৰ বিৰুদ্ধে সংখ্যালঘু সংগ্ৰাম পৰিষদৰ হুংকাৰ।